লখিমপুর জেলাত কৃষক সকললৈ আহিছে এটা ধুমুহা আৰু সেই ধুমুহাত কৃষক সকলে হেৰুৱাই পেলাইছে তেওঁলোকৰ আহাৰ ফসল ধৰা প্ৰতি ৰাতিয়ে বিঘাই বিঘাই পকিবলৈ ধৰা ধান নিমিষতে নাইকিয়া হৈ গৈছে এবিধ পোকে হুৰ পোকে সেই ধানত আক্ৰমণ কৰিছে হুৰ পোকে ইতিমধ্যে যথেষ্ট বহু হেক্টৰ মাটিৰ ধান ইতিমধ্যে নষ্ট কৰিলে মই বৰ্তমান উপস্থিত আছোঁ লখিমপুৰ জিলাৰ বঙালমৰা কাৰিপুখুৰী পথাৰত কেৱল এইখন পথাৰতে নহয় বৃহত্তৰ অঞ্চলজুৰি লখিমপুৰ জিলাৰ কৃষি ক্ষেত্ৰসমূহত এতিয়া পকা ধানৰ আক্ৰমণ কৰিছে হুৰ পোকে তাৰ বিপৰীতে কিন্তু শুই আছে কৃষি বিভাগ কৃষকসকলে বাৰম্বাৰ যত্ন কৰিছে কৃষি বিভাগৰ লগত যোগাযোগ কৰিবৰ কাৰণে এতিয়ালৈকে কিন্তু কৃষি বিভাগে এই হুৰ পোক নিধন কৰি কৃষকসকলৰ ফসল দ্বারা উদ্ধার করব পৰা নাই মই বর্তমান যখন পথারত আছো মই পুনৰ কৈছোঁ যে বঙালমৰা কাৰিপুখুৰী পথারত আছো আৰু সেই পথাৰৰ ধান মই দেখাবলৈ যত্ন কৰিম যে কেনেদৰে ধানসমূহ থোকৰ পৰা কাটি কাটি তলত পেলাই দিছে পোকে এই থোকে সম্পূৰ্ণ থোক আছিলে ইয়াত এতিয়া ধান নাই চাওক যে ধানৰ অৱস্থা চাওক এইখন পথাৰ এখন সুনাম আছে এইখন অতি সাৰুৱা পথাৰ ইয়াত শালি খেতি বৰ ধুনীয়া হয় সেইটো লখিমপুৰ জিলাৰ ভিতৰতে সুনাম আছে আৰু সেই সুনাম এইবাৰো কি ধান ভালেই হৈছিলে কৃষি ভাল হৈছিলে কিন্তু হুৰ পোকৰ আক্ৰমণত ইতিমধ্যে পথাৰডৰা যি ধান সেই ধান এতিয়া সোণালী ধান থোকত লাগি থকা নাই সম্পূৰ্ণ তলত পৰি গৈছে মই তলৰ দৃশ্য দেখুৱাইছোঁ যে চাওক ধান এনেদৰে এতিয়া তলত পৰি আছে হুৰ পোকৰ আক্ৰমণত হুৰ পোকে কাটি কাটি ধানসমূহ তলত পেলাই দিছে কৃষকৰ আহাৰ ফচল কৃষকৰ ভোকৰ ভাত এতিয়া সম্পূৰ্ণ নাই এতিয়া সম্পূৰ্ণ নিশেষ হৈ গৈছে বুলি ক'ব লাগিব আৰু বৰ আশা কৰি কৃষকসকলে খেতি কৰে ৰ'দ বৰষুণ একাকাৰ কৰি খেতি কৰে কিন্তু সেই আহাৰ ফচল ধৰা ইতিমধ্যে পথাৰত আহি যেতিয়া কৃষকসকলে দেখিছে ধান কাটিবলৈ আহি যে পথাৰ উদং কৃষকসকল স্তম্ভিত হৈছে কৃষকসকলে হাহাকাৰ কৰিছে ক'লৈ যাম কি কৰিম তেনেকুৱা অৱস্থা কৃষকসকলৰ আৰু এই বিষয়ে দুৰ্ভাগ্যজনকভাৱে কৃষি বিভাগক জনাবলৈ যত্ন কৰিছে যদিও এতিয়ালৈকে কিন্তু কৃষি বিভাগক জনাব পৰা নাই বা কৃষি বিভাগৰ তৰফৰ পৰা কোনো ধৰণৰ সহায় পোৱা নাই মোৰ লগত কৃষক আছে বাইদেউ আপোনাৰ লগত কথা পাতিম যদি আমাৰ হয় আপুনি পথাৰ লাগিছিলে নেকি কেনেকুৱা হৈছে ধান আপোনাক দেখিছোঁতো গোটেই পোকে খাই শেষ কৰিলে একেবাৰে পোকে কাটি এদায় কৰিলে তাকে ইমান বেয়া লাগিছে মই তাকে পাত চাবলৈ আহিছিলোঁ এই ক'বলৈ আহিছিলোঁ ইয়াত নাই মানে অকল নৰাডাল আছে কালি চাইছিলোঁ কি ধুনীয়া হৈছে আজি ৰাতিপুৱা কাটিবচোন নাই ৰাতিপুৱা ৰাতিটোৰ ভিতৰত ধান নাইকিয়া হৈছে একদম একোৱেই নাই অকল তলত নধৰা হৈ আছে আৰু দেখি বেয়া লাগিছে ধান তলৰ পৰাতো ধান বুটলিব নোৱাৰে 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 কেনেকৈ বুটলিম কিছুমান পানী আছে ক'ৰবাত শুকুৱাই নাই একেবাৰে পকাই নাই এনেকুৱা কেঁচা হৈ আছে পকা ধানটো ইমান চিঙা নাই কিন্তু কেঁচাটো একেবাৰে এদায় কৰি দিছে ধানৰ থোকসমূহ দেখুৱাবৰ কাৰণে পকিবলৈ ধৰা ধান কলা পকা দিয়া ধান ধানৰ অৱস্থা চাওক ইয়াত থোক বিচাৰিব লাগিব আৰু অন্য কেইবছৰ হ'ল ইয়াত ধান ইমানেই সুন্দৰ হয় ধানৰ পৰা ধানৰ পাত নেদেখি কিন্তু এইবাৰ চাওক ধানৰ থোক বিচাৰিব লাগিব গোটেই ধান কাটি শেষ কৰিলে ধান কুটি পোকে তলত পেলাই দিলে অৰ্থাৎ সমোলঞ্চ নষ্ট কৰিলে মোৰ লগত আৰু কৃষক আছে মই কথা পতাৰ যত্ন কৰিম দেখিছোঁ পথাৰ ধৰা ধানেই নাই থোকত তলত কিন্তু নধৰা হৈ আছে কি ক'ব এই বিষয়ে কৃষি বিভাগক অৱগত কৰিছে নে আৰু কিবা ফল সুফল কি পাইছে কৃষি বিভাগৰ তৰফৰ পৰা সকাহ কি পাইছে কৃষি বিভাগক আমি জনাব কাৰণে চেষ্টা কৰিছিলোঁ কিন্তু আমি বিফল হৈ গ'লোঁ ফোনটো নাপালোঁ ফোনত মানে চুইচ এই প্ৰথমতে ৰিচিভ নকৰিলে এদিন ছেকেণ্ড দিনা দিনটো ট্ৰাই কৰি গধূলি পালোঁ এডিঅ' ছাৰৰ এডিঅ' ছাৰক নম্বৰটো পালোঁ নম্বৰটো পোৱাৰ পিছত ফোনটো চুইচ অফ পালোঁ তাৰপিছত মানে তেওঁলোকৰ ফালৰ পোৱা নাই আপোনালোকে কীটনাশক ইত্যাদি কিবা ব্যৱহাৰ কৰিছে নেকি নিজাববীয়াকৈ কীটনাশক ব্যৱহাৰ কৰিবলৈ মানে এনেকুৱা অৱস্থাত আমি বিমূৰ হৈছোঁ মই কৃষি বিজ্ঞান কেন্দ্ৰৰ লগত পিছত যোগাযোগ কৰিছিলোঁ দেওবাৰ দিনাখন যোৱা দেওবাৰে মই কৃষি বিজ্ঞান কেন্দ্ৰত যোগাযোগ কৰিছিলোঁ যোগাযোগ কৰোঁতে তাত কৈছিল যে স্প্ৰে কৰিব পাৰি যিটো স্প্ৰে কৰিব পাৰি স্প্ৰে কৰিবলৈ আমাৰ বহুত অসুবিধা হৈছে এক নম্বৰ অসুবিধা হৈছে আমাৰ এবুকু এডিঙি ধানৰ মাজত স্প্ৰে মেচিনটো লৈ আমি যাব নোৱাৰোঁ দুই নম্বৰ কথা হৈছে কি আমাৰ পথাৰত পানী এতিয়া নাই গতিকে পানীটো ঘৰৰ পৰা কঢ়িয়াব লাগিব গতিকে বহুত অসুবিধা হৈছে তাৰপিছত মই তেতিয়া কৈছিলোঁ যে আজিকালি বিজ্ঞান যুগত বিজ্ঞানৰ সন্মত আমাক ট্ৰেইনিঙত কয় যে আমাৰ ধুন দি স্প্ৰে কৰিব পাৰি আজিকালি ওলাইছে এনেকুৱা এনেকুৱা মেচিন ওলাইছে টেকন'লজি ওলাইছে এই টেকন'লজি ব্যৱহাৰ কৰি তোমালোকে কৰিব পাৰা বুলি কয় তেতিয়া টেকন'লজি ধুনৰ কথা ক'লোঁ তেতিয়া মোক কৈছে সেইটো ধুনটো চলাব পাৰিলে ভাল আছিলে ড্ৰোনটো চলাই স্প্ৰে কৰিলে ভাল আছিলে কিন্তু এতিয়া নোৱাৰি বোলে আমাৰ পাইলট নাই পাইলট নাই এইটো ড্ৰোনৰ পাইলট নাই গতিকে কৃষকে এতিয়া পকা ধান পথাৰত আহিব লাগিব কি ক'ব আপোনাৰ পথাৰো খালে নেকি গোটেইখিনি হয় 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 আমাৰ পথাৰো খাইছে এতিয়া আমাৰ আৰু উপায় নাই একেবাৰে উপায় নাই যিটো আপুনি দেখিছেই যিটো মানে ধানৰ মাজত মানে অকল নৰাখিনি থিয় হৈ আছে
আপনার এটা উপায় নাই আর আমি সকলে এইয়া হাই হাই মাই মাই হে করে আছো উপায় নাই। এপিনে কৃষকর হাহাকার পথারত আর কৃষি বিভাগের দায় করা মন্তব্য হেনো ড্রোন চলাবলে ড্রোন চলাই ঔষধ স্প্রে করবলে কীটনাশক স্প্রে করবর কারণে পাইলট নাই একবারে পরিতাপক বিষয় বলে কব লাগিব যে এই আধুনিক ভারতবর্ষত কৃষকে আধুনিক পদ্ধতিরে খেতি করবলে কৃষকক পরামর্শ দিয়া হয় কিন্তু সেই কৃষক সকল যেটা বিপদত পড়ে এনেকা ধরনের দায় করা পাল মরা মন্তব্য দিয়ে কৃষি বিভাগের তরফের আমি এটাও কব বিচারিম যে কৃষি বিভাগের মানুষ কিন্তু এই পথার ঠাই থিয় হয়ে পোক বা শস্য দ্বারা এটালে কিন্তু নিরীক্ষণ করা নাই সার পাওক হয়তো শুই আছে হয়তো আরামত সরকারি দরমহা খাই খাই অফিস কার্যালয়ের ভিতরে দায়িত্ব পালন করে আছে কিন্তু অন্যহাতে কৃষক সকলে হাহাকার করেছে পথারত কৃষক সকল উদ্ধার করবর কারণে কৃষক সকল উপযুক্ত সাহায্য উপযুক্ত যিখিনি নিরাময় ব্যবস্থা সেইখিন দিবর কারণে কিন্তু এটালে কৃষি বিভাগের লোক আহি পোৱা নাই। আমার আমি দৃষ্টি আকর্ষণ করে কব বিচারিম মুখ্যমন্ত্রী কৃষি বিভাগ আর কৃষি মন্ত্রীগুলির যে লক্ষিমপুর জেলার কৃষি বিভাগের এয়াই নাকি দায়িত্ববোধ লক্ষিমপুর জেলার কৃষি বিভাগের দায়িত্ব লই থাকা বিষয়াসকলের দায়িত্ববোধ এনেকাই নাকি কৃষক সকলে পথারত হাহাকার করেছে নিজের শস্যর ফসল নিজের কষ্টর ফসল দ্বারা হেরুয়াই ইফালে কৃষি বিভাগের লোকে আরামত কার্যালয়ত বসে দায়িত্ব পালন করে আছে আমি সমগ্র বিষয়টি মুখ্যমন্ত্রীর কৃষিমন্ত্রীগুলির দৃষ্টি আকর্ষণ করবলে যত্ন করলোঁ।